জোরহাটত চোরৰ আতংক আতক এটা গভাই চোর আমির আলী নামৰ এটা গভাই চোর সি সি টিভি ফুটেজ চাই ভৰাটো কইলে ৰাইছে সুৰকাত সংঘটিত কৰা পাছত আত্মগোপন কৰি আছে চোরটো গোপন স্থানৰ পৰা ৰজা মৈদাম নিউ কলনী স্থানীয় ৰাইজ আৰু বিডিপিৰ সহযোগত প্ৰয়াত কৰি যোৰহাট আৰক্ষী গতাই দিয়ে চোৰ বেপাৰী হেৰি নেকি আকৌ বিজুনী নহয় কাক বিকিছে মালটো ৰমজান নাম ক ৰমজান বুলি কয় বুদ্ধ পাৰ ওচৰত ৰমজান বৰফুলৰ ওচৰত দহদিনমান হ'ল দহদিনমান হ'ল যোৰহাটত চোৰৰ আতংক আতক এটা গভাই চোৰ আমিৰ আলী নামৰ এটা গভাই চোৰক চি চি টিভি ফুটেজ চাই ভৰাট কৰিলে ৰাইজে চুৰকাত সংঘটিত কৰাৰ পাছত আত্মগোপন কৰি আছে চোৰটো গোপন স্থানৰ পৰা ৰজা মৈদাম নিউ কলনী স্থানীয় ৰাইজ আৰু বিডিপিৰ সহযোগত প্ৰয়াত কৰি যোৰহাট আৰক্ষী গতাই দিয়ে চোৰটো লাগিলে আকৌ গুচি যাবি ৰৈলোটাৰ নাম কি তাৰ বেপাৰী হেৰি নেকি আকৌ এই বিজুনী নহয় কাক বিকিছে মালটো ৰমজান আগৰ তিনিবাৰ কৰিছে সেইবোৰ কাক বিকিছ গুৱাহাটী কেলে গুচি গলি আৰু কোন কোন আছে মোৰ দোকান আগত আৰু তিনিবাৰ হৈছে এইটো বাৰ তই কৰিছ শুন আগৰ তিনিবাৰ আৰু কোন কোন আছিলে বৰফুল ল'ৰাবিলাক আছিল বহুত কেইটা আছে বহুত কেইটা আছে নাম ক নাম ক নাম ক বাহাৰ আছে আমি দোকান আইজুল আৰু ৰমজান বুলি কয় বুদ্ধ পাৰ ওচৰত ৰমজান বৰফুলৰ ওচৰত দহদিনমান হ'ল দহদিনমান হ'ল যোৰহাটৰ পৰা জগত নেপাল ৰিপৰ্ট ইন টু মাই নিউজ এনি